ৰাভা, জোনমণি ৰাভা প্ৰতিগৰাকী অসমীয়াৰ মুখে মুখে থকা এটা নাম, এটা সাহস, এটা বিশেষ ব্যক্তিত্ব। জোনমণি ৰাভাই অতি কম সময়ৰ ভিতৰতে নিজকে অন্য এটা ৰূপত পৰিচিত কৰি তুলিবলৈ সক্ষম হৈছিল সমগ্ৰ অসমবাসীৰ আগত। আজি জোনমণি ৰাভাই সকলোকে কন্দুৱাই এই সংসাৰৰ পৰা বিদায় লৈছে। মাত্ৰ কেইটামান বছৰৰ ভিতৰতে জোনমণি ৰাভা সকলোৰে মুখে মুখে চিনাকি বা সকলোৰে মনত থকা এটা নামলৈ ৰূপান্তৰিত হৈছিল। আমি পোনে পোনে যাব বিচাৰিছোঁ জোনমণি ৰাভাৰ শেষকৃত অনুষ্ঠানত, যি অনুষ্ঠান আমাক পোনপটীয়াকৈ দেখুৱাব আমাৰ সাংবাদিকে। আমি পোনে পোনে গৈছোঁ সেই অনুষ্ঠানৰ মাজলৈ। হয়, আমি উপস্থিত আছোঁ বৰ্তমান ওদালবাকৰা জনজাতিৰ যি শ্মশান, এই শ্মশানত আমি উপস্থিত আছোঁ আৰু এই শ্মশানতেই জোনমণি ৰাভাৰ অন্তিম শয়ন, এয়া প্ৰস্তুতি চলি আছে। মই ভিডিঅ' জাৰ্ণেলিষ্ট চাবাচক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ। এয়া অন্তিম সময় জোনমণি ৰাভাৰ যি নশ্বৰ দেহ, সেই নশ্বৰ দেহ চিতাত উঠাইছে ইতিমধ্যে, আৰু কিছু মুহূৰ্তৰ পিছতেই তেখেতৰ এই সৎকাৰ কাৰ্য সম্পন্ন হ'ব। মই ভিডিঅ' জাৰ্ণেলিষ্টক মই দেখুৱাব অনুৰোধ জনাম, সমগ্ৰ যিমান গুণমুগ্ধ আছে সকলোবোৰ আহি এই ওদালবাকৰা শ্মশানত আহি উপস্থিত হৈছে। প্ৰতিগৰাকী ব্যক্তিৰ মনত কেৱল শোকৰ ছাঁ দেখিবলৈ পাইছোঁ আৰু প্ৰত্যেকৰে মনত মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে তেওঁলোকে কেৱল মাত্ৰ এটাই প্ৰশ্নবোধক লৈ আহিছে মনত, আৰু যিটো প্ৰশ্নত এটা সন্দেহৰ চিন ওলাই পৰিছে যেন তেখেতক সকলে কেতিয়াও মানি ল'ব পৰা নাই, জোনমণি নাথ, জোনমণি ৰাভা যেন এক দুৰ্ঘটনাত পতিত হৈ মৃত্যুবৰণ কৰা নাই, এই কথাটো কোনো কাৰণে মানিব পৰা নাই। তেওঁলোকে এক প্ৰকাৰ পৰিকল্পিত হত্যাকাণ্ড বুলি তেওঁলোকে মনতে সন্দেহৰ ভাৱ এটা লৈছে, আৰু তেওঁলোকে এইটো উল্লেখ কৰিছে যেন যদিহে তেখেত দুৰ্ঘটনাত পতিত হৈ মৃত্যুবৰণ কৰিলেহেঁতেন তেতিয়াহ'লে যিধৰণে তেখেতে চলাই যোৱা ব্যক্তিগত সেই বাহনখন, অল্ট্ৰ' বাহনখন যিধৰণে চূৰ্ণ বিচূৰ্ণ হৈ গৈছিল, সেই ক্ষেত্ৰত যদি আপোনালোকে এই মৃতদেহটো প্ৰত্যক্ষ কৰে তেতিয়াহ'লে সেইটো তেওঁৰ সেই ধৰণৰ আঘাত তেওঁলোকে প্ৰত্যক্ষ কৰা নাই, মূৰত কিছু আঘাত দেখিছে যদিও সেয়া তাৰ পৰাই তেওঁলোকে তেওঁলোকৰ মনত এক প্ৰকাৰৰ সন্দেহৰ জন্ম হৈছে, আৰু সেই সন্দেহৰ আৱৰ্তত তেওঁলোকে বাৰে বাৰে উল্লেখ কৰে যে উচিত তদন্তৰ তেওঁলোকে বিচাৰিছে। যিহেতু এগৰাকী দক্ষ পুলিচ বিষয়া আছিল জোনমণি ৰাভা, আৰু যিগৰাকী জোনমণি ৰাভাৰ এক প্ৰকাৰৰ অপৰাধী আৰু ড্ৰাগছৰ ব্যৱসায়ীসকলৰ বাবে ভয়ৰ কাৰণ হৈ পৰিছিল, যিটো সময়ত তেওঁৰ দক্ষতাৰে প্ৰতিটো মুহূৰ্ততে চৰ্চাত আছিল, তেখেতৰ অদম্য সাহস আচলতে আমি দেখিবলৈ পাইছিলোঁ। তেওঁলোকে কাম তেওঁ কামসমূহ খুব নিষ্ঠাবানভাৱে, খুব তীক্ষ্ণতাৰে তেওঁ প্ৰত্যেকটো কাম কৰি গৈছিল, আৰু তেনে ক্ষেত্ৰতেই হয়তো তেখেতৰ ওপৰত কিবা হয়তো দৃষ্টি পৰিব পাৰে বুলি পৰিয়ালৰ লোকে সন্দেহ কৰিছে। তথাপিও এয়া নিয়তিৰ নিয়ম, তেখেত এতিয়া আৰু আমাৰ মাজত নাই, এয়া অন্তিম, এয়া ককায়েক গৈছে তেওঁৰ ওচৰলৈ অন্তিমবাৰৰ বাবে ককায়েক গৈছে। হয়তো ককায়েকেই তেখেতৰ এই যি পৰম্পৰা, যি নীতি নিয়ম থাকে আচলতে সৎকাৰ কৰাৰ ক্ষেত্ৰত, যি পৰম্পৰা, যি নীতি নিয়ম থাকে, আৰু সেই নীতি নিয়মসমূহ তেখেতৰ ককায়েকে হয়তো সম্পন্ন কৰিব, সেইবাবে ককায়েক ইতিমধ্যে তেখেতৰ ওচৰলৈ গৈছে। আৰু অজস্ৰ মানুহ ইয়াত উপস্থিত আছে, বহুতো দল সংগঠন আছে, তেওঁলোকৰ ৰাভা সম্প্ৰদায়ৰ কিছু সংগঠনে আহি তেখেতক সমবেদনা বা শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা পৰিলক্ষিত হৈছে। ইয়াতে যিমান ব্যক্তি আছে, যিসকল গুণমুগ্ধ আছে, সকলোৱে এইটো কথা মই বাৰে বাৰে উল্লেখ কৰি আছোঁ যে যিহেতু এই ঘটনাটো আকস্মিকভাৱে যোৱা নিশা যি ঘটনা ঘটিল, মৰিকলং আৰক্ষী চকীৰ পৰা উজনি অসমলৈ যিধৰণে তেখেতে নিজৰ ব্যক্তিগত বাহনেৰে অকলশৰে যি যাত্ৰা কৰিছিল, সেই যাত্ৰাকালত যিধৰণে দুৰ্ঘটনাত পতিত হৈ তেখেতে মৃত্যুবৰণ কৰিলে, আৰু সেই খবৰ ৰাতিপুৱা আত্মীয় স্বজনে শুনাৰ লগে লগে এই কথাটোত বিশ্বাস কৰিব পৰা নাছিল, কিন্তু যেতিয়া কিছু ফটো তেওঁলোকে দেখিছিলে তাৰপিছতেই তেওঁলোকে বিশ্বাস কৰিছে, আৰু বিশ্বাস কৰাৰ পিছতেই তেওঁলোকৰ মনত বিভিন্ন ধৰণৰ সন্দেহৰ ভাৱ সৃষ্টি হৈছে, আৰু সেই সন্দেহৰ ভাৱেৰে এতিয়া তেওঁলোকে বাৰে বাৰে দাবী উত্থাপন কৰিছে যে উচিত তদন্ত তেওঁলোকে বিচাৰিছে, উচিত তদন্ত তেওঁলোকে উচিত তদন্তৰ জৰিয়তে এই যিটো ঘটনা ঘটিল, এই ঘটনাৰ যাতে যি এটা কথা চলিছে দুৰ্ঘটনাত পতিত হৈ মৃত্যুবৰণ কৰা যি কথা চলি আছে, আৰু এই কথাৰ বিপৰীতে যিটো সত্য আচলতে তেওঁলোকৰ মনত যিটো সন্দেহ হৈছে যেন এইটো যিহেতু এটা
মিছা কথাৰ জৰিয়তে যেতিয়া এটো দুৰ্ঘটনাত পতিত হোৱা বুলি কোৱা বুলি তেওঁলোকে ভাবি আছে এই যেটো আসলতে ইয়াৰ প্ৰকৃত যেটো ৰহস্য প্ৰকৃত যেটো কাৰণ হে কাৰণৰ কাৰণে তেওঁলোকে উচিত তদন্তৰ বিচাৰিছে বিচাৰিব তেওঁলোকে ইতিমধ্যে প্ৰথম কৈছে আৰু যিসকল মানুহ যিমানখিনি মানুহ ইয়াতে উপস্থিত আছে প্ৰত্যেকৰ মনত আছে সেই একেখিনি কথা আমি পাৰিলে কথা পাতিব যত্ন কৰিম তেওঁলোকৰ আত্মীয় স্বজনৰ লগত আমি কথা পাতিব যত্ন কৰিম আমি আচলতে আমি কথা পাতিব বিচাৰিম জুনমণি বাইদেউ এতিয়া লাষ্ট আচলতে তেখেতে মাহিমা হৈ তেখেতে কথা ক'ব পৰা আচলতে বিচৰা নাই কিন্তু আমি পৰৱৰ্তী সময়ত আমি তেওঁলোকৰ গুণমুগ্ধৰ সৈতে আমি কথা পাতিবৰ কাৰণে চেষ্টা চলাম এই ক্ষেত্ৰত আমি পৰৱৰ্তী সময়ত যদি ইয়াতে কোনোবা তেওঁলোকৰ আৰু তেওঁলোকৰ বিভাগৰ যদি কোনোবা ব্যক্তি কোনোবা বিষয়া যদি উপস্থিত থাকে আমি তেওঁলোকৰ সৈতে আমি কথা পাতিব যত্ন কৰিম আচলতে জুনমণি ৰাভাৰ যি কৰ্মদক্ষতা জুনমণি ৰাভাই কি ধৰণে কামবোৰ কৰি গৈছিল ইমান অদম্য সাহস তেখেতে ক'ৰপৰা লাভ কৰিছিলে আৰু তেওঁলোকৰ ফালৰ পৰা আমি কথা পাতিব বিচাৰিম বাইদেউ এয়া জুনমণি ৰাভাৰ অন্তিম সময় এই কিছু সময় পিছত তেখেতক সৎকাৰ কৰিব তেখেতক আপোনালোকে এতিয়া অন্তত মুখখন দেখিছে আৰু কিছু মুহূৰ্তৰ পিছৰ পৰা আপোনালোকে মুখখন দেখিব নাপাব জুনমণিৰ বিষয়ে আপুনি কি ক'ব কি ক'ম তেতিয়াৰ পৰা এটাই নিউজত কৈ আছোঁ যে তাইক হত্যা কৰা হয় এইটো সেই যোনখন থানাত কাম কৰিছিলে সেইখন থানাই তদন্ত কৰি কিনে তাইক ইনচাফ দিব লাগে গম পাইছে সেইখন থানাতে তাই মৃত্যু যে হৈছে সেইখন থানাৰে মানুহ ৰাতি 3:30 বজাত তেওঁৰ ঘৰত কোৱাৰ্টাৰলৈকে গৈছে সেই কোৱাৰ্টাৰলৈকে গৈ কিনে তেওঁৰ ঘৰত লুটপাট কৰি বস্তু বিচাৰি কিনে টকা পইচা লৈ আহিছে তথাপিতো বাইদেউক নজনালা মাকক নজনালা যে ছোৱালীটো এনেকুৱাকৈ এক্সিডেণ্টত আপোনাৰ ছোৱালীটো বা মেডিকেলত নিছোঁ বা আমি এনেকুৱাকৈ এক্সিডেণ্টত মাৰা গৈছে যদি ক'ব ভয় কৰে বা অলপমান দুখ লাগে তেতিয়াও ক'ব পাৰিলে হয় যে এক্সিডেণ্টত এনেকুৱাকৈ আমি হস্পিটেলত এডমিট কৰিছোঁ হা তেতিয়াও বাইদেউজনীক কোৱা নাই তে বস্তুখিনি মানে জৰ জবস্তি টকা পইচাই মানে অত্যাচাৰ কৰি অনাৰ দৰে হৈছে আনি কিনে তাৰপিছতে আমি ৰাতিপুৱা গোটেই নিউজ ফাটাফাটি বাইদেউৱে গম নাপায় 8:30 মানুহে গম পায় তেওঁৰ মানে মোবাইলটোও চুইচ অফ কৰি দিছে এই কাষৰ মানুহ মাইকীজনীয়ে মোবাইলটো চুইচ অফ কৰি দিছে তেওঁ কাষৰ মাইকীজনীয়েও কোৱা নাই যে মানুহজনীক যে চম্ভালিব লাগিব বা মানুহজনী যে গম পাব গম পালে যে তাই এনেকুৱা হ'ব তেওঁ কথাখিনি ভাঙি কোৱা নাই বাইদেউক যে এনেকুৱা তেনেকুৱা হৈছে জুনমণি ৰাভা কিমানমান পইচা তেওঁৰ ঘৰৰ পৰা লৈ যাবলৈ আপোনালোকে তেওঁৰ ঘৰৰ পৰা বাইদেউৰ পাৰ্চেনেলি পইচা 130,000 আৰু বাইদেউ গম পায় 130,000 জুনমণিৰখিনি জুনমণি কেছ হেৰি কৰে তথাপিতো বাইদেউৰ অন্তাজত মানে 2.5-3 লাখমান টকা আছিলে মানে তাইৰ য'তে ত'তে যি পিন্ধে তাৰে পকেটতে থৈ দিয়ে পইচা সেইটো আৰু দ্বিতীয়বাৰ নিবিচাৰে তে সেনেকুৱাকৈ বাইদেউ দেখি আছে সিহঁতে ক'ত ক'ত হাত সোমাইছে ক'ৰ ক'ৰ পৰা পইচা পাইছে তে অনুমান কৰি কিনে বাইদেউ গৈছে 3 লাখমান টকা তাইৰো নাইকিয়া তাইৰ টকাও লৈ গৈছে এই ঘটনাটোৰ লগে লগে তেওঁৰ ঘৰটো কোৱাৰ্টাৰটো মানে এক প্ৰকাৰৰ তদন্ত চলি মানে এক প্ৰকাৰৰ কিনে তেওঁলোকে এছ আই বাইদেউ বা হেৰি কি কয় হেৰি ওপৰত কি অচি বাইদেউ এইবিলাকে মানে সোমাই কিনে এইখিনি মানে লগত কেইজনমান লগে 5 জন গৈছে তেওঁলোকে 5 জনে মানে এনেকৈ টকাখিনি লৈ গৈছে হয় ইতিমধ্যে আমি মোবাইলটো বিচাৰোঁ তাৰ প্ৰুফ বিচাৰোঁ প্ৰুফখিনি লাগে আমাক হয় ঠিক একেধৰণৰ কথা প্ৰায় প্ৰতিগৰাকী আত্মীয় স্বজনেই উল্লেখ কৰি আহিছে তেখেতসকলে এবাৰলৈ মানি ল'ব পৰা নাই এয়া যেন দুৰ্ঘটনাত পতিত হৈ জুনমণি ৰাভাই মৃত্যুবৰণ কৰিছে তেখেতসকলৰ সন্দেহ এটাই যে তেখেতসকলে যে তেওঁলোকে বিভিন্ন ধৰণৰ কথাৰ পৰা তেওঁলোকে সন্দেহ কৰিছে আৰু সেই সন্দেহৰ জৰিয়তেই তেওঁলোকে উচিত তদন্ত বিচাৰিছে উচিত তদন্তই আচলতে কি ক'ব সেই তাক লৈ তেওঁলোকে অপেক্ষা কৰিছে ইতিমধ্যে আপোনালোকে জানিলে যে তেখেতৰ আত্মীয় স্বজনে কৈছে যে যিটো সময়ত দুৰ্ঘটনাত পতিত হৈছিল জুনমণি ৰাভা আৰু সেই সময়তেই তেওঁৰ আৰক্ষী থানাৰ বিষয়াসকলে তেওঁৰ যিটো কোঠাত তেখেতসকল থাকে তেখেতৰ মাতৃসহ তেওঁ যিটো কোঠাত আছিলে আৰু সেই কোঠাটোতেই তেওঁলোকে এক প্ৰকাৰ তালাচী চলাইছিল আৰু সেই তালাচী চলোৱাৰ পৰা জুনমণি ৰাভাৰ মাতৃৰ হাতৰ পৰা 130,000 টকা আৰু জুনমণিৰ ৰাভাৰ
ওসরত হয়তো বিভিন্ন বেলেগ বেলেগ স্থানত হয়তো অল্প পয়সা আছিল যেখানে ধর আড়াই লাখের পর তিন লাখ মান টাকা দিলে সেই গোটেখিনি জব্দ করেছে থানার মানুষে। কিন্তু সেই সময় এবারও জানিব দিয়া নাছিল যে যে জুনমণি রাভা দুর্ঘটনাত পতিত হয়েছে বা জুনমণি রাভার এনেকুৱা এটা ঘটনা যে তেখেত ঘটিছে, তেখেত এনেকুৱা এটা ঘটনার যে সন্মুখীন হয়েছে তেনেকুৱা ধরনের কোনো ধরনের বার্তা এতিয়ালৈকে দিয়া নাছিলে। অন্তত এইটো বিচাৰে যে সেই মুহূর্তে কিয় নকলে আর তারপরে আরম্ভ হয়েছে সন্দেহর আবর্তন, তো তারপরে সৃষ্টি হয়েছে সেই মুহূর্তটোরপরাই সন্দেহ করবলে আরম্ভ করেছে। এয়া যেন এক প্রকারের পরিকল্পিত হত্যাকাণ্ড আর বারে বারে এই উত্থাপন করেছে যে আমার উচিত তদন্ত লাগে আর উচিত তদন্ত বিচারিছে। উপরের বিষয়া সকলের উপর অনুরোধ জানাইছে যে যাতে এই ঘটনাটোত সূক্ষ্ম দৃষ্টি নিক্ষেপ করে সূক্ষ্মতার তদন্ত চলাই জুনমণি রাভার মৃত্যুর প্রকৃত রহস্য যাতে ওলাই পড়ে এই ক্ষেত্রে গুরুত্ব দিব কারণে অনুরোধ জানাইছে। আর ঠিক একদরে আমি ইতিমধ্যে দেখ চিতাত অন্তিম শয়নত জুনমণি রাভা আর কিছু মুহূর্ত পিছতেই তেখেতর মুখাগ্নি হব আর শেষবারের তেখেতক বহুজনে তেখেতর সেই মুখখন চাবর কারণে পূর্ণমুগ্ধ আত্মীয় স্বজন আহিছে। সকলোরে মনত এক শোকাকুল পরিবেশে বিরাজ করেছে, তেওঁলোকৰ মনত এক ভাবিব নোৱাৰা দুখে আবরি ধরেছে। যিখিনি সময়ত তেওঁলোকে ভাবে যে জুনমণি রাভা আসলে এগারী মেধাবী ছাত্রী আসে, জুনমণি রাভা এই অঞ্চলটোর এজনী ভাল ছোৱালী আসে, যিজনী দক্ষ ছোৱালী আসে, প্রত্যেকটো পরিয়ালের ওসর চুবুরিয়া প্রত্যেকটো পরিয়ালের জুনমণিয়ে আসলে খুব মিলা প্রীতিরে খুব আত্মীয়ভাবে আসিল এই অঞ্চলটোর মানুষের এই প্রতিগী মানুষের হাঁহি ধেমালি ফুর্তিরে সময় অতিবাহিত করেছিল। যেতিয়া ছুটিত জুনমণি রাভা যেতিয়া ছুটিত আহে তেতিয়াই প্রত্যেকটো পরিয়ালের মিলা প্রীতিরে আসিলে খুব সুন্দরভাবে তেখেতে এই অঞ্চলটোর মানুষের মিলা প্রীতিরে আসিল। সেইভাবে আজি প্রতিগী মানুষ এই অঞ্চলের মানুষ আজি ম্রিয়মান হয়ে পড়েছে, শোকত ম্রিয়মান হয়ে পড়েছে। প্রতিগী মানুষে শেষবারের জুনমণি রাভার শেষ শ্রদ্ধাঞ্জলি দিবর কারণে আগে শেষবারের এবার জুনমণি রাভার মুখখন চাবর কারণে আগবাড়ি আছে। মানে শ্মশানত থাকা সমূহ গুণমুগ্ধক দেখাবর কারণে অনুরোধ জানাম আমার ভিডিও চ্যানেল সাবাসে দেখাব। ইয়াতে সমগ্র মানুষ উপস্থিত আছে এই অঞ্চলের আর প্রতিজন মানুষে আসলে জুনমণি রাভাক খুব মরম করেছিল, খুব আত্মীয়ভাবে আসলে আর ইয়ার প্রমাণ আসলে ইমানখিন মানুষ আজ উপস্থিত আছে। আপনার আমি টাইমেটর দর্শক আমি দেখাবর কারণে যত্ন করেছো। যিগী জুনমণি রাভাই খুব দক্ষতার কাম করে আসলে আর সেই সময়ত সেই দক্ষতার তখেতক আজি প্রাণ কাহিলে নাকি বলে বহুতর প্রশ্ন উত্থাপন হয়েছে। আমার ভিডিও জার্নেলিস্ট সাব আছে দেখাইছে সমগ্র দৃশ্য। ঠিক আছে।